জীবন, ওই জীবন, জীবন, তুই বসা কই যাও গো নেকি? কলুয়ে দেখুন, মই সার্টিফিকেট খেয়ে নিবল আহিছো। তই এনেকুৱা কিয় কৰিছ কচোন? তই তই মোৰ ক্ষেত্ৰত সেই কথাটোকে এবাৰ ভাবি নাচাও কিয়? ঘটনাটো ঘটি যোৱাৰ পিছত ৰাইজে তাৱৰ ঘৰখন আৰু আমাৰ ঘৰখনক এঘৰীয়া কৰিলে। এই দুটা বছৰে মই কেনেকৈ কটাইছো তই ভাবি চাইছ নে? হাঁচি নামঘৰত ৰাইজ মেল বহিব, নামঘৰীয়ে চৰ্ত বান্ধি দিছে তহঁত দুটাক যাতে আমাৰ চাৰিসীমাৰ ভিতৰত সোমাবলৈ নিদিও। কিন্তু মই সেই চৰ্ত মানিব বিচৰা নাই অ, নালাগে মোক সমাজ, ভোক ভোক তোক লাগে তোক, তহঁতে তহঁতে উভতিয়া, মোক সমাজ নালাগে, তোক লাগে তোক। মই তোক কেনেকৈ বুজাও দেউতা? মই যলৈ গ'লো তাৰপৰা ইচ্ছা কৰিলেও উভতি আহিব নোৱাৰো, আৰু মই যদি তেনেকুৱা কৰোঁ অদিতিৰ প্ৰতি বৰ ডাঙৰ অন্যায় কৰা হ'ব। তই অদিতি গলৈয়া, তাৰ কাৰণে যদি ৰাইজে আমাৰ গাঁওখনৰ পৰা খেদি দিয়ে তাত মোৰ কোনো আপত্তি নাই। বেৰণিতে মাটি টুকুৰ আছে নহয়, তাতেই ঘৰ বনাম আমি, তাতেই ঘৰ বনাম। নোৱাৰো দেউতা, অদিতিক মই এটা কথা দিছোঁ, সেই কথা নৰখালৈকে মই উভতি আহিব নোৱাৰো। কিন্তু তই চিন্তা নকৰিবি, সেইদিন মই আকৌ উভতি আহিম। কিন্তু কেতিয়া আহিম সেই কথাটো মই ক'ব নোৱাৰিম, তই মোক নুসুধিবি দেউতা। আরে বাতু এটি ইয়াতে আছিল, ঘপক্ক আকো কলে গল। বা আপনার গোটেইখন বিচাৰি ফুৰিছো, আপুনি ইয়াত যে কাপোৰ কেইটালত লেতেৰা হৈছিল সেইকাৰণে ধুইছো ৰবা। সেইবোৰ পাছত কৰিব, মই ভাত বাঢ়ি আহিছো, আহক। আগতে কাম কেইটা কৰিলো নেকি? তুমি যোৱাচোন, মই খাম বাৰু। মই গলে যে আপুনি নাযায় সেইটো মই ভালদৰে জানো, কাম পিছত কৰিব, আগতে আহকচোন। কিনো ইমান চিন্তা কৰি আছে, মই ভাত বাঢ়িছো, আহকচোন। ও সেইটো দেখোন জীৱন। অ জীৱন, জীৱন, ও তাৰমানে দেখাই কোৱা কথাটো সঁচা? মই তাক মোৰ ঘৰৰ সন্মুখত লগ পাইছো, তাৰ সৈতে কথা পাতিছো, তই কি কথা কবলৈ আহিছ? আৰে মই সিহঁতৰ ঘৰৰ পৰা জালখন লৈ আহিছো, মইচোন দেখা নাপালো, সেইটো মই কেনেকৈ জানিম? মুঠতে মই জীৱন দাক লগ পাই আহিছো, তাৰ লগত কোন আহিছে কোন নাই মই নাজানো। তেতিয়াহ'লে বিনয়ে মোক মিছা কথা ক'লে নেকি, নে দেখাই কোৱাৰ দৰে জীৱন অকলে আহিছে? চেহ, বৰ বিপাঙত পেলাই দিলে নহয় কথাষাৰ। মই জানিছোৱেই এয়া নিশ্চয় কিবা বিপদৰে আগজাননী,